গদৰনে গাদ্দাৰ চানিপাজি সাধাৰণ মানুহৰ এটাও পইচা এৰি নিদিয়া বেংকে বিজেপিৰ সাংসদ চানি দেউলৰ বাবে 56 কোটি মাফ। 56 ইঞ্চিৰ বুকুৰ মোদীৰ দিনতে সংঘটিত হ'ল নেকি 56 কোটিৰ ঘটালা? হাতী চোৰ বাচি যায়, বেজী চোৰক ধৰি কিলাই। বিজেপিৰ সাংসদ হোৱাৰ বাবেই বেংক অৱ বৰোদাই নকৰিলে চানিৰ বাংলো নিলাম। কি চৰ্তত? এদিনৰ ভিতৰত চানিভিলা নিলামৰ জাননী প্ৰত্যাহাৰ, বিৰোধীয়ে তুলিলে প্ৰশ্ন। বক্স অফিচত গদৰ টুৰ সফলতাৰ মাজতে আহিছিল উদ্বেগজনক খবৰটো। অভিনেতা চানি দেউলৰ জুহুৰ বাংলো চানিভিলা নিলাম হ'বলৈ ওলাইছে। 55 কোটি টকাৰ ঋণ পৰিশোধ কৰিব পৰা নাই বলিউডৰ অভিনেতাগৰাকীয়ে। সংশ্লিষ্ট বেংকে ঋণৰ ধন আদায়ৰ বাবে 56 কোটি টকাৰ বিনিময়ত চানিভিলা নিলাম কৰাৰ জাননী জাৰি কৰে। 20 আগষ্ট দেওবাৰে এই জাননী জাৰি কৰিছিল বেংক অৱ বৰোদাই। কিন্তু 21 আগষ্ট সোমবাৰে বেংকটোৱে সংশোধনী জাৰি কৰি চানিভিলা নিলামৰ জাননী প্ৰত্যাহাৰ কৰে। সোমবাৰে সংশ্লিষ্ট বেংকটোৱে চানিভিলাৰ নিলামৰ জাননী প্ৰত্যাহাৰ কৰি সংশোধনী বিবৃতি প্ৰকাশ কৰে। বিবৃতিটোত দাবী কৰা হৈছে যে জাননীখন প্ৰত্যাহাৰ কৰাৰ আঁৰত কিছু অনিবাৰ্য কাৰণ আছে। 25 আগষ্টত নিলাম হোৱাৰ কথা আছিল চানি দেউলৰ জুহুৰ বাংলাটো। বেংকৰ শেহতীয়া বিবৃতিৰ পৰা স্পষ্ট যে এতিয়াৰ বাবে বাংলাটোক লৈ চানিয়ে সকাহ লাভ কৰিছে। দেওবাৰে খবৰ পোৱা গৈছিল যে সংশ্লিষ্ট বেংকে কোটি কোটি টকাৰ ঋণ পৰিশোধ কৰিবলৈ জুহুৰ চানি ভিলা নিলাম কৰাৰ সিদ্ধান্ত লৈছে। 55 কোটি টকাৰ ঋণ পৰিশোধ কৰা নাছিল অভিনেতাজনে। সেই ঋণ ঘূৰাই পাবলৈ বেংকে 56 কোটি টকাত ঘৰটো নিলাম কৰাৰ সিদ্ধান্ত লয়। এই খবৰ পোহৰলৈ অহাৰ পিছতে চানিৰ মুখপাত্ৰই দাবী কৰে যে অভিনেতাগৰাকী আৰু তেওঁৰ দলটোৱে বেংক কৰ্তৃপক্ষৰ সৈতে আলোচনা কৰি সমস্যাটো সমাধান কৰিবলৈ দৃঢ় প্ৰতিজ্ঞ। শুনা যায় যে চানিক আৰু এমাহ সময় দিয়া হৈছে। সেই সময়ৰ ভিতৰত ঋণ পৰিশোধ নকৰিলে বেংকে চানিভিলাৰ নিলাম পুনৰ আৰম্ভ কৰিব, আৰু যদি কৰি দিয়ে তেতিয়াহ'লে বন্ধ কৰিব। ইপিনে অভিনেতা তথা ভাৰতীয় জনতা পাৰ্টিৰ সাংসদ চানি দেউলৰ জুহুৰ বাংলাৰ ই নিলামৰ জাননী প্ৰত্যাহাৰ কৰাৰ পাছত সোমবাৰে কংগ্ৰেছকে ধৰি বিৰোধীয়ে এই সন্দৰ্ভত প্ৰশ্ন উত্থাপন কৰে। সামাজিক মাধ্যম এক্স, যি আনুষ্ঠানিক অনানুষ্ঠানিকভাৱে টুইটাৰ নামেৰে জনাজাত, তাতে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশে কয়, কালি বিয়লি ৰাষ্ট্ৰই গম পালে যে বেংক অৱ বৰোদাই বিজেপিৰ সাংসদ চানি দেউলৰ জুহুৰ বাসগৃহ ই নিলামৰ বাবে ৰাখিছে, যিহেতু তেওঁ 56 কোটি টকা দিব নোৱাৰি বেংকৰ ওচৰত ঋণী। আজি পুৱা 24 ঘণ্টা নহওঁতেই ৰাষ্ট্ৰই জানিব পাৰিছে যে বেংক অৱ বৰোদাই কাৰিকৰী কাৰণত নিলামৰ জাননী প্ৰত্যাহাৰ কৰিছে। আচৰিত কথা, এই কাৰিকৰী কাৰণবোৰ কোনে নিৰ্ধাৰণ কৰিলে? এই মুহূৰ্তত বক্স অফিচত শাসন কৰি আছে চানি দেউল আৰু আমিশা পেটেল অভিনীত ছবি গদৰ টু। যোৱা এসপ্তাহ ধৰি বক্স অফিচত ইটোৰ পিছত সিটোকৈ অভিলেখ গঢ়ি তুলিছে গদৰ টুৱে। খুদ দ্বিতীয় সপ্তাহত ছবিখনে প্ৰায় 350 কোটি টকা ব্যৱসায় কৰিছে। 400 কোটি ক্লাবত ভৰি দিয়াটো এতিয়া মাথো সময়ৰ অপেক্ষা। কিন্তু তাৰ পাছতো 55 কোটি টকাৰ ঋণ পৰিশোধ কৰিব পৰা নাই চানি দেউলে। চানি দেউলৰ এই বিতৰ্ক পোহৰলৈ অহাৰ পাছতেই দেশৰ বেংক সেৱাৰ ওপৰত বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে। কল্পনা কৰকচোন, এজন সাধাৰণ মানুহে বেংকত 1000 টকা ঋণ পৰিশোধ কৰিবলৈ থাকিলেও বেংকে জব্দ কৰে তেওঁৰ সম্পত্তি। কিন্তু অভিজাত বলিউডৰ ছুপাৰষ্টাৰৰ সন্তান হোৱাৰ বাবেই অথবা শাসকীয় বিজেপি দলৰ এগৰাকী সাংসদ হোৱাৰ বাবেই 56 কোটি টকাৰ ঋণ পৰিশোধ নকৰাৰ পাছতো বিজেপিৰ নেতা চানি দেউলৰ ঘৰ নিলাম হোৱাৰ পৰা বাচি গ'ল নেকি? এতিয়া এই প্ৰশ্ন উত্থাপিত হৈছে। সাংসদ হিচাপেও বিতৰ্কৰ পৰা হাত সাৰিব পৰা নাই চানি দেউল। বিজেপিৰ এইগৰাকী সাংসদৰ বিৰুদ্ধে অভিযোগ আছে যে তেওঁ সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পাছৰে পৰা এবাৰো তেওঁৰ সংসদীয় সমষ্টি গুৰুদাসপুৰলৈ নগ'ল, আনকি সদনতো উপস্থিতি সেৰেঙা চানি দেউলৰ। পৰিয়ালতন্ত্ৰৰ বিৰোধিতা কৰা ভাৰতীয় জনতা পাৰ্টীৰ এইগৰাকী সাংসদ চানি দেউলৰ পিতৃ ধৰ্মেন্দ্ৰ আৰু তেওঁৰ মাতৃও বৰ্তমান এগৰাকী সাংসদ। বলিউডৰ নেপটিজম অৰ্থাৎ স্বজনতোষণৰ বিৰোধিতা কৰা বহু অন্ধভক্তৰ নয়নৰ মণি চানি দেউলো এগৰাকী ষ্টাৰ কিড, অৰ্থাৎ চানি দেউলৰ পিতৃ মাতৃ ভাতৃ সকলোৱেই
বলিউডৰ জনপ্ৰিয় চেহেৰা। সেই যুক্তিত সানি দেওলো নেপটিজিমৰ সৃষ্টি বুলিলে অত্যুক্তি কৰা নহ'ব। যিখিনি সময়ত ক্ষুদ্ৰ ব্যৱসায়ীয়ে হওক অথবা নিম্ন মধ্যবিত্ত পৰিয়ালৰ কোনো ব্যক্তি, যিকোনো ব্যক্তিয়েই যাৰ নেপথ্যত ৰাজনৈতিক সমৰ্থন নাই, তেনেলোকৰ কিস্তিৰ তাৰিখ এদিন যদি ইফাল সিফাল হয়, তেতিয়াহ'লে বেংকে মানুহক যিধৰণে হাৰাশাস্তি দিয়ে, ঘৰ মাটি আদিও দখল কৰে, গাড়ী মটৰ নিলাম কৰিও ধন আদায় কৰে, বেংকৰ হাৰাশাস্তি সহিব নোৱাৰি বহু সময়ত বহুলোকে আত্মহত্যা কৰিবলৈও বাধ্য হয়। সেই সময়ত যেতিয়া শাসক পক্ষৰ এজন চেলিব্ৰিটি সাংসদ হ'ল বুলিয়েই তেওঁৰ বিশেষাধিকাৰ বেংকে প্ৰদান কৰা কিমান দূৰ যুক্তিসংগত, দেশৰ প্ৰত্যেকজন নাগৰিকৰ মৌলিক অধিকাৰ সমতাৰ অধিকাৰক কিমান গুৰুত্ব দিয়ে এতিয়াৰ দেশৰ বেংক ব্যৱস্থাই, তাক বুজাত এতিয়া আৰু আপোনাৰ নিশ্চয় অসুবিধা নহ'ব। আৰু এতিয়া সাধাৰণ লোকক যিদৰে হাৰাশাস্তি কৰে, কিন্তু সাধাৰণ জনতাক বেংকে যিদৰে হাৰাশাস্তি কৰে সেয়া নিশ্চয়কৈ আপোনালোকো অৱগত, বা আপোনালোকৰ মাজৰো একাংশ সেই যি হাৰাশাস্তি তাৰ সন্মুখীন হৈছে। কিন্তু সানি দেওল যিহেতু বিজেপিৰ সাংসদ, লগতে বলিউডৰ জনপ্ৰিয় তাৰকা, গতিকে তেওঁৰ ক্ষেত্ৰত 1 কোটি নহয় 56 কোটি টকাও যদি ঋণ থাকে, তেতিয়াহ'লে নিলামৰ জৰিয়তে তেওঁৰ বিৰুদ্ধে নিলামৰ জাননী ওলায় তেওঁৰ বাংলোটো, তাৰপিছতো আকৌ সেই যি জাননী সেয়া 24 ঘণ্টা নহওঁতেই কিন্তু প্ৰত্যাহাৰো কৰে। কিহৰ বাবে এই যি মাহিয়াৰ দৃষ্টি সাধাৰণ জনতাৰ ক্ষেত্ৰত, সেয়া উত্তৰ নিশ্চয়কৈ ৰাইজলৈ বুলিয়েই এৰিলোঁ। আমাৰ এই যি বিশেষ প্ৰতিবেদন, সেই প্ৰতিবেদনৰ স্ক্ৰিপ্ট লিখি উলিয়ালে মোৰ সতীৰ্থ সাংবাদিক সপোন বৰাই আৰু ভিডিঅ' জাৰ্ণেলিষ্ট মৃন্ময় বড়ো আৰু ভিডিঅ' এডিটৰ প্ৰসিদ্ধ দাসে আমাৰ এই বিশেষ প্ৰতিবেদনত মোৰ সৈতে সহায় সহযোগিতা আগবঢ়ালে। আৰু এনেধৰণৰ বিশ্লেষণাত্মক বা বাতৰিবোৰ আপোনালোকে চাই থাকিব নৰ্থ ইষ্ট নাও, আৰু লগতে আমাৰ যি ইউটিউব চেনেল, সেই ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰি দিব, আৰু নৰ্থ ইষ্ট নাও নিউজ, নৰ্থ ইষ্ট নাও ভিডিঅ' যি ফেচবুক পেজ, সেয়া লাইক আৰু ফ'ল' কৰি দিব। ধন্যবাদ।